नमस्कार बंधुओं, सानी टेक्नोलॉजी यूट्यूब चैनल लो मैं सानी आपनलोग सकलोके पुनर्बार स्वागतम जनाइछो। तो बंधुओं आज रातिपुवा आपनलोगर बाबे नौटा गुरुत्वपूर्ण खबर उलाइछे। गुटेकिटा खबर आपनलोगर बाबे बहुते गुरुत्वपूर्ण, तो सम्पूर्णके भिडिओटो हेखलके स्किप नकराके चाइ देखक। तो फ्रेंड्स आहक भिडिओटो आरम्भ करू। तो বন্ধুসকল আজিৰ প্ৰথম খবৰটো হৈছে এটা ডাঙৰ খবৰ। ভাৰতত নিষিদ্ধ হ'ব নেকি জনপ্ৰিয় গেমিং এপ পাবজি? কিয় ল'ব পাৰে সিদ্ধান্ত? ভাৰতৰ নিষিদ্ধ হ'ব নেকি জনপ্ৰিয় গেমিং এপ পাবজি? দেশৰ নিৰাপত্তা আৰু সুৰক্ষাৰ খাতিৰত নিষিদ্ধ হ'ব পাৰে পাবজি। দেশত ইতিমধ্যে 59টা চাইনিজ এপ নিষিদ্ধ কৰাৰ পিছত এবাৰ নিষিদ্ধ হ'ব পাৰে জনপ্ৰিয় গেমিং এপ পাবজি। সংসদৰ ট্ৰেণ্ডিং কমিটিৰ ইনফৰমেশ্যন অন টেকনোলজির বিষয়ে হওয়া বৈঠকত সাংসদসকলে পাবজি নিষিদ্ধ করার পক্ষত মত ব্যক্ত করে। বৈঠক অনুষ্ঠিত হয়েছিল কংগ্রেসী সাংসদ সুখী ঠাকুরের নেতৃত্বত। যেহেতু দেশের নিরাপত্তার খাতিরত নিয়োজিত বহু লোকেও পাবজি ব্যবহার করে, গতিকে সদস্যসকলের মতে দেশের সংবেদনশীল তথ্যের উপর গেমিং এপটোর জড়িয়ে নজর দিব পারে শত্রুপক্ষে। পাবজি হল প্রধানত দক্ষিণ কোরিয়ার ভারতবর্ষের যুবচামর মাজত অত্যন্ত জনপ্রিয় পাবজি। একাংশ সংবাদ মাধ্যমত প্রকাশ পাওয়া খবর অনুসরি অতি শীঘ্রে দেশের নিরাপত্তা আর সুরক্ষার খাতিরত নিষিদ্ধ হব পাৰে গেমিং এপটো। উল্লেখযোগ্য যে কেইদিনমান পূর্বে ভারতীয় সেনায় নিষিদ্ধ করা 89টা এপর ভিতর অন্যতম আছিল পাবজি। এই এপ সমূহ ব্যবহারের জড়িয়ে দেশের গোপনীয় তথ্য লিক হওয়ার সন্দেহত নিষিদ্ধ করা হয়েছিল। আৰু আজি পাছৰ খবৰটি হৈছে সামাজিক দূৰত্ব মানি নচলিলে গুৱাহাটীত প্ৰতিদিনে কমেও 2000তকৈ ব্যক্তি আক্ৰান্ত হ'ব কৰোনা ভাইৰাছত। এই কথা ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মাস্ক আৰু সামাজিক দূৰত্ব মানি নচলিলে গুৱাহাটীত প্ৰতিদিনে কমেও 2000তকৈ ব্যক্তি আক্ৰান্ত হ'ব কৰোনা ভাইৰাছত। খানাপাৰা কোভিড কেন্দ্ৰ পৰিদৰ্শন কৰি গুৰুত্বপূৰ্ণ মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত প্ৰতিদিনে 10ৰ পৰা 12জন ব্যক্তি কোভিডৰ বাবে অতি জটিল অৱস্থাত পৰিবলগীয়া হৈছে। লগতে 15 আগষ্টত ভেকচিনৰ ভৰসা কৰি কোভিডক লৈ অসাৱধানতা হোৱাটো উচিত নহ'ব বুলি মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। লগতে কোভিডৰ ক্ষেত্ৰত অধিক সতৰ্কতা হিচাপে চেষ্ট স্কেন কৰাৰ কথা চিন্তা চৰ্চা স্বাস্থ্য বিভাগে কৰা বুলি জানিবলৈ দিছে ডাক্তৰ হিমন্ত বিশ্ব শৰ্মাই। আনহাতে 19 জুলাইৰ পিছত গুৱাহাটীত লকডাউন বৃদ্ধিৰ পৰিকল্পনা বৰ্তমান নাই বুলিও স্বাস্থ্যমন্ত্ৰীয়ে জানিবলৈ দিছে। আৰু আজি পাছৰ খবৰটি হৈছে অনলাইন অফলাইন পৰীক্ষাৰ বাবে শিক্ষাৰ্থীক সাজু থকাৰ আহ্বান গুৱাহাটী বিশ্ববিদ্যালয়ৰ। 30 ছেপ্টেম্বৰ পূৰ্বে পৰীক্ষা সম্পূৰ্ণ কৰাৰ লক্ষ্য। কোভিডৰ গণসংক্ৰমণ ৰোধৰ বাবে 24 মাৰ্চৰ পৰা দেশৰ আন ৰাজ্যৰ লগতে অসমতো সকলো ধৰণৰ শিক্ষা অনুষ্ঠান বন্ধ হৈ আছে। ইয়াৰ মাজতে কেন্দ্ৰীয় মানৱ সম্পদ মন্ত্ৰালয়ে দেশৰ সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহত উচ্চ শিক্ষাকে ধৰি বিশ্ববিদ্যালয় পৰ্যায়ৰ পৰীক্ষাসমূহক অনুষ্ঠিত কৰাৰ বাবে যাৱতীয় প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে কিছুদিন পূৰ্বে এক নিৰ্দেশনা দিছে। তেনেদৰে নতুন নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে নিৰ্দেশনাটোত উল্লেখ কৰা হৈছে। এই নিৰ্দেশনাৰ আধাৰত গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই নতুন নামভৰ্তি আৰু পৰীক্ষাসমূহক অনুষ্ঠিত কৰিবলৈ প্ৰাৰম্ভিক প্ৰস্তুতি আৰম্ভ কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডাক্তৰ প্ৰতাপজ্যোতি সন্দিকৈয়ে 13 জুলাইত শিক্ষাৰ্থীসকলক উদ্দেশ্যে প্ৰেৰণ কৰা এক বাৰ্তাৰ পৰা এই কথা জানিব পৰা গৈছে। বাৰ্তাটোত উপাচাৰ্যই বিশ্ববিদ্যালয়খনৰ সকলো ছাত্ৰ ছাত্ৰী তথা শিক্ষাৰ্থীক পৰৱৰ্তী ষান্মাসিক বা ছেমিষ্টাৰ পৰীক্ষাৰ প্ৰপত্ৰ পূৰণ কৰিবলৈ অনলাইন বা অফলাইন প্ৰক্ৰিয়াৰ সহায় লোৱা। অনলাইন বা অফলাইন দুয়োটা প্ৰক্ৰিয়াৰে পৰীক্ষা অনুষ্ঠিত হ'লে তাৰ বাবে সাজু থকাৰ বাবে অনুৰোধ জনাইছে। বাৰ্তাটোত গুৱাহাটী বিশ্ববিদ্যালয়ে পৰীক্ষাৰ এক মিশ্ৰিত পদ্ধতি আবণ্টন কৰিব যাতে অনলাইন মোডত শিক্ষাৰ্থীসকলে বিশেষ হেঁচা নাপায়। গুৱাহাটীত লকডাউন শেষ হোৱাৰ পিছতহে পৰীক্ষা পদ্ধতি পৰীক্ষাৰ কেলেণ্ডাৰ ঘোষণা কৰা হ'ব বুলি বাৰ্তাটোত উপাচাৰ্যজনে সদৰি কৰিছে। আৰু আজি পাছৰ খবৰটি হৈছে গোৱালপাৰাৰ পাইকানত জালনোট সৰবৰাহকাৰী আৰু আৰক্ষীৰ মাজত গুলীয়াগুলি। এখন বাহনেৰে দুৰ্বৃত্তৰ দলটোৱে জালনোট সৰবৰাহৰ বাবে পাইকান অভিমুখে আহি আছিল। গোৱালপাৰাৰ পাইকানত জালনোট সৰবৰাহকাৰী আৰু আৰক্ষীৰ মাজত গুলীয়াগুলি এক গোপন সূত্ৰৰ পম খেদি আগিয়া আৰু কৃষ্ণাই আৰক্ষীয়ে জালনোট সৰবৰাহকাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়তে সংঘটিত হয় এই গুলীয়াগুলিৰ ঘটনা। জানিব পৰা মতে এখন বাহনেৰে দুৰ্বৃত্তৰ দলটোৱে জালনোট সৰবৰাহৰ বাবে পাইকান অভিমুখে আহি আছিল। সেই খবৰে লাভ কৰিলে গোৱালপাৰা জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অমিতাভ বসুমতাৰীৰ নেতৃত্বত আগিয়া আৰু কৃষ্ণাই আৰক্ষীৰ দুৰ্বৃত্তৰ দলটোক পাইকানৰ তোৰাপথত ৰবলৈ নিৰ্দেশ দিয়ে। লগে লগে দুৰ্বৃত্তৰ দলটোৱে আৰক্ষীলৈ লক্ষ্য কৰি গুলীচালনা কৰে। আৰক্ষীয়েও প্ৰত্যুত্তৰত গুলীচালনা কৰিবলৈ বাধ্য হয়।
আৰু আৰক্ষীয়ে গুলীচালনা কৰাৰ পিছত দুৰ্বৃত্তৰ দলটোৱে বাহনেৰে আহিবলৈ হাবিলৈ পলাই যায়। আৰক্ষীয়ে দুৰ্বৃত্তৰ দলটোৱে ব্যৱহাৰ কৰা বাহন তিনিখন আৰু 3 লাখ টকাৰ জাললোট জব্দ কৰিবলৈ সক্ষম হৈছে। শেহতীয়াকৈ পোৱা খবৰ অনুসৰি নবীৰুল হক নামৰ এটা জাললোট সৰবৰাহকাৰী কৰায়ত্ত কৰিছে আৰক্ষীয়ে। ধৃত লোকজনৰ ঘৰ কৃষ্ণাইত আনহাতে পলায়ন কৰা দুৰ্বৃত্তৰ দলটোৰ বিৰুদ্ধে এতিয়াও আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। আৰু আজি পাছৰ খবৰটি হৈছে ভাৰতে ভূটানৰ সীমান্ত অঞ্চলত পথ নিৰ্মাণৰ পৰিকল্পনা কৰিছে। পথটো নিৰ্মাণ হ'লে গুৱাহাটী আৰু অৰুণাচল প্ৰদেশৰ টাৱাঙৰ দূৰত্ব 150 কিলোমিটাৰ হ্ৰাস পাব। শেহতীয়াকৈ ভূটানৰ এই সীমান্ত অঞ্চল চীনে নিজৰ বুলি দাবী কৰিছিল। কৰোনা মহামাৰীৰ মাজতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা চলিত বৰ্ষৰ ছেপ্টেম্বৰৰ ভিতৰতে অনুষ্ঠিত হ'ব। গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈয়ে ছাত্ৰ ছাত্ৰীলৈ এখন পত্ৰ প্ৰেৰণৰ যোগেদি এই কথা জানিবলৈ দিয়ে। আৰু আজি পাছৰ খবৰটি হৈছে সকলো দেশে স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত মৌলিক সতৰ্কতা গ্ৰহণ নকৰে, তেনেহ'লে কৰোনা ভাইৰাছৰ বৰ্তমান পৰিস্থিতি আৰু অধিক শোচনীয় হ'ব পাৰে। এই সতৰ্কবাণী বিশ্ব স্বাস্থ্য সংস্থাৰ সঞ্চালক প্ৰধান টেড্ৰছ আধানমে কয় যে বহু দেশ ভুল পথে আগবাঢ়িছে, কৰোনা ভাইৰাছ এতিয়াও জনসাধাৰণৰ প্ৰধান শত্ৰু হিচাপে আছে। আৰু আজি পাছৰ খবৰটি হৈছে অসমবাসীৰ বাবে এক সুখবৰ, অচিৰে নিৰ্মাণ হ'ব ব্ৰহ্মপুত্ৰ নদীৰ তলত 4-লেনযুক্ত বৃহৎ সুৰংগ। এই 4-লেনযুক্ত সুৰংগই সংযোগ কৰিব অসমৰ গহপুৰ আৰু নুমলীগড় চহৰক। এই ক্ষেত্ৰত ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে মঞ্জুৰি প্ৰদান কৰিছে। আৰু আজি পাছৰ খবৰটি হৈছে অৱশেষত মুকলি আকাশৰ তললৈ ওলাল কৃষক মুক্তি সংগ্ৰামৰ নেতা মানস কোঁৱৰ। মানসৰ মুক্তিৰ পিছতে তেওঁৰ সমৰ্থকসকলক উৎফুল্লিত হৈ পৰিছে, কিন্তু মানসৰ মুক্তিৰ সমান্তৰালকৈ কৃষক নেতা অখিল গগৈ, বিতু সোণোৱাল, ধৈৰ্য কোঁৱৰক অনুদীপলভে মুক্তি দিবলৈ আন্দোলন তীব্ৰতৰ কৰি তোলাৰ হুংকাৰ দিছে সমৰ্থকসকলে। আৰু আজি পাছৰ খবৰটি হৈছে সীমা বিবাদৰ পিছত নেপালৰ প্ৰধানমন্ত্ৰী কেপি শৰ্মা অলিৰ বিতৰ্কিত মন্তব্য। অলিয়ে কয় ভগৱান ৰাম ভাৰতীয় নাছিল, নেপালী আছিল, লগতে প্ৰকৃত অযোধ্যা ভাৰতত নাছিল, নেপালৰ বীৰগঞ্জত আছিল। সম্প্ৰতি অলিৰ ভাষ্যই তোলপাৰ লগাইছে সমগ্ৰ দেশত। আৰু আজি পাছৰ খবৰটি হৈছে সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাই আজি এমাহ অতিক্ৰম কৰিলে, কিন্তু এতিয়াও মুম্বাইৰ আৰক্ষীৰ হাতত অভিনেতাগৰাকীৰ আত্মহত্যাৰ প্ৰসংগত কোনো চাঞ্চল্যকৰ তথ্য পৰা নাই। আনহাতে অনাগত 15 দিনত সুশান্ত সিং ৰাজপুতৰ ফৰেনচিক ৰিপৰ্ট আৰক্ষীক দিয়া হ'ব। আৰু আজি পাছৰ খবৰটি হৈছে কোভিড-19 গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় স্বাস্থ্যমন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মাই। বৃহস্পতিবাৰে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হ'ল স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিশেষকৈ বিগত কেইদিনত অখিল গগৈ, বিতু সোণোৱাল, ধৈৰ্য কোঁৱৰ, ৰঞ্জন দৈমাৰীকে ধৰি প্ৰায় 100+ লোকৰ দেহত কোভিড-19 অৱস্থিতি ধৰা পৰাৰ পাছত কাৰাগাৰৰ ভিতৰত কৰোনাৰ ব্যাপক সংক্ৰমণৰ বিষয়টো পৰিস্ফুট হোৱাৰ সমান্তৰালকৈ কয় দিয়ে পত্ৰযোগে 95% লোক আক্ৰান্ত হোৱা বুলি কৰা বিস্ফোৰণ অভিযোগৰ পিছতে বুধবাৰে জেলৰ পৰা মুকলি আকাশৰ তললৈ অহা মানস কোঁৱৰে কেতবোৰ বিস্ফোৰক অভিযোগ কৰি কৰোনাৰ সকলো স্বাস্থ্যবিধি জেলৰ ভিতৰত ভংগ হোৱা বুলি জনাইছিল। তাৰ পাছতে বৃহস্পতিবাৰে স্বাস্থ্যমন্ত্ৰীজনে লখৰাস্থিত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈ বুজ লৈ পৰিস্থিতিৰ। কাৰাগাৰৰ পৰা 500 কয়দীৰ ভিতৰত 30% লোক অৰ্থাৎ 150 জন কয়দীৰ কোভিড-19 পজিটিভ হোৱা বুলিও সদৰি কৰে মন্ত্ৰীজনে। ইফালে 95% আক্ৰান্ত বুলি জনা অভিযোগ অস্বীকাৰ কৰি কয় যে যোৱা দুদিনত প্ৰায় 50-60গৰাকীলৈ পজিটিভ ওলাই আছিল, যদিও বৃহস্পতিবাৰে মাত্ৰ 3 জন পজিটিভ ধৰা পৰালৈ লক্ষ্য ৰাখি সংক্ৰমণ কমা বুলি মত পোষক কৰে মন্ত্ৰীজনে। আনহাতে ইয়াত সংক্ৰমণ ঘটা কয়দীসকলক সোণাপুৰ ৰাণী লক্ষ্মী বায়'ফিজিকেল ইনষ্টিটিউট GMCHত ৰখা হৈছে, কিন্তু কালিৰ পৰা শিঙিমাৰী কোভিড হস্পিটেললৈ নিয়া হ'ব। পৰৱৰ্তী সময়ত কাৰাগাৰৰ সকলো কয়দীৰ উপৰি সকলো কৰ্মচাৰী আৰক্ষী জোৱানৰ পৰীক্ষা কৰা হ'ব বুলি জানিবলৈ দিয়ে। প্ৰায় 911গৰাকী কয়দীৰ সকলোকে কোভিড-19 পৰীক্ষা কৰা হ'ব বুলিও জানিবলৈ দিয়ে মন্ত্ৰীজনে। আৰু আজি শেহতীয়া খবৰটি হৈছে লুইতৰ বুকুৰে 15 কিলোমিটাৰ দৈৰ্ঘ্যৰ সুৰংগ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব ডিচেম্বৰত। লাৰা সীমান্তৰ গালোৱান উপত্যকাৰ ৰক্তক্ষয়ী সংঘৰ্ষণৰ পাছত ভাৰতে সহজভাৱে লোৱা নাই ৰঙাচীনক। অগ্ৰাসী চুবুৰীয়া ৰাষ্ট্ৰখনক তৎক্ষণিকভাৱে ৰুধিবলৈ ইটোৰ পাছত সিটোলৈ কৌশলগত দীৰ্ঘম্যাদ ৰণনীতিক বাস্তৱ ৰূপ দিবলৈ তৎপৰ হৈ পৰিছে নতুন দিল্লী। প্ৰধানত চীন সংলগ্ন দেশৰ প্ৰতিটো সীমান্ততে সৈন্য সঞ্চালক ক্ষীপ্ৰতৰ কৰি তুলিব বিচৰা হৈছে। ইয়াৰ সমান্তৰালভাৱে যিকোনো সময়তে বা পৰিস্থিতিতে যাতে সীমান্তলৈ বাধাহীনভাৱে অস্ত্ৰ শস্ত্ৰ ৰচদ পাতি আদি সৰবৰাহ কৰিব পৰা যায় তাৰ ওপৰত প্ৰদান কৰা হৈছে অধিক গুৰুত্ব। চীনৰ আগ্ৰাসনৰ ক্ষেত্ৰত স্পৰ্শকাতৰ ৰূপে চিহ্নিত অৰুণাচল প্ৰদেশকো এনে সামৰিক দৃষ্টিকোণৰ পৰা কৌশলগত প্ৰকল্পৰে সামৰি লোৱা হৈছে, যাৰ অন্যতম পদক্ষেপ হৈছে চাকটেং অভয়াৰণ্যৰ মাজেৰে গুৱাহাটী টাৱাং সংযোগী পথ নিৰ্মাণৰ বাবে নতুন দিল্লীয়ে ভূটানক আগবঢ়োৱা প্ৰস্তাৱ। এই পথ প্ৰকল্পটোৰ সমানে
মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুৰে প্ৰায় 15 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটা সুৰংগ নিৰ্মাণৰ যাৱতীয় প্ৰস্তুতি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে। অকল প্ৰস্তুতি গ্ৰহণে নহয়, এই ক্ষেত্ৰত প্ৰয়োজনীয় নীতিগত অনুমোদনো জনাইছে কেন্দ্ৰই। সকলো ঠিকে থাকে থাকিলে অহা ডিচেম্বৰত আৰম্ভ হ'ব লুইতৰ বুকু খান্দি সুৰংগ নিৰ্মাণৰ কাম। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত থকা গহপুৰ আৰু দক্ষিণ পাৰৰ নুমলীগড়ক সংযোগ কৰিবলগীয়া ফৰলেনযুক্ত এই সুৰংগটোৰ দৈৰ্ঘ্য 14.85 কিলোমিটাৰ হ'ব। কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰালয়ে যোৱা মাৰ্চ মাহতে বিশদ প্ৰকল্প প্ৰতিবেদন DPRত অনুমোদন জনোৱা এই সুৰংগটোৰ নিৰ্মাণৰ দায়িত্ব ৰাষ্ট্ৰীয় ঘাইপথ আৰু আন্তঃগাঁথনি উন্নয়ন নিগম NHAIDCLক অৰ্পণ কৰা হৈছে। অৱশ্যে NHAIDCLৰ এক শীৰ্ষ সূত্ৰই জানিবলৈ দিয়া মতে সামৰিকভাৱে কৌশলগত অভিলাষী প্ৰকল্পটোৰ নিৰ্মাণকে ধৰি সমগ্ৰ কাৰিকৰী দিশ চোৱা চিতা কৰাৰ বাবে আমেৰিকান কোম্পানী লুই বাৰ্জাৰক সামৰি লোৱা হৈছে। সাধাৰণ দৃষ্টিত প্ৰস্তাৱিত সুৰংগটোৱে ব্ৰহ্মপুত্ৰৰ উত্তৰ আৰু দক্ষিণ পাৰক সংযোগ কৰিলেও নিৰ্মাণ সম্ভৱ হৈ উঠাৰ লগে লগে সামৰিক দৃষ্টিকোণৰ পৰা ইয়াৰ গুৰুত্ব অপৰিসীম হ'ব, কিয়নো ই অসম অৰুণাচল প্ৰদেশৰ যোগাযোগ ব্যৱস্থাক বহু লাংখে সুচল কৰি তুলিব। সূত্ৰটোৱে সদৰি কৰা অনুসৰি ঘণ্টাত 80 কিলোমিটাৰ বেগত সুৰংগ পথেৰে চলাচল কৰিব পাৰিব যিকোনো বাহন। মূলতঃ কৌশলগতভাৱে সামৰিক বাহিনীৰ বাবে সুৰংগটো নিৰ্মাণ কৰা হ'ব, যদিও প্ৰকৃততে ৰাজ্যৰ সাধাৰণ নাগৰিকেও প্ৰস্তাৱিত সুৰংগটোৰ পৰা লাভান্বিত হ'ব। মন কৰিবলগীয়া যে 2019 চনৰ এপ্ৰিল মাহত প্ৰথমবাৰৰ বাবে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ তৰফৰ পৰা ব্ৰহ্মপুত্ৰৰ তলেৰে সুৰংগ নিৰ্মাণৰ প্ৰস্তাৱ আগবঢ়াইছিল, যদিও সেয়া বাস্তৱায়িত হোৱা নাছিল। উক্ত বৰ্ষৰ নিয়মীয় বাৰ্তাৰ 30 এপ্ৰিলৰ সংখ্যাত প্ৰস্তাৱিত সুৰংগটোৰ সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন প্ৰকাশ পাইছিল। পিছে শেহতীয়াকৈ লাৰা সীমান্তত ৰঙাচীনৰ ৰণচালীয়ে নতুন দিল্লীক এই সুৰংগ নিৰ্মাণৰ বাবে কাম এতিয়া যুদ্ধকালীন তৎপৰতাৰে সম্পন্ন কৰিবলৈ বাধ্য কৰোৱা বুলি প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ এটা সূত্ৰই মত ব্যক্ত কৰিছে। তো বন্ধুসকল, আজি ভিডিওটোত এইকেইটা খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। তো ফ্ৰেণ্ডছ, আজিলৈ বাই বাই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। জয় অসম।